নমস্কাৰ শ্ৰবিদসকল, আপুনি অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী নেকি? আৰু এই ক্ষেত্ৰত এয়া আমাৰ মন্তব্য নহয়, এয়া অসম চৰকাৰে সুধিছে যে আপুনি অসম চৰকাৰৰ কৰ্মচাৰী নেকি। আৰু যদি আপুনি অসম চৰকাৰৰ কৰ্মচাৰী হয়, তেনেহ'লে আপোনালোকে কেইটামান বিৱৰণ ফিন আছাম পৰ্টেলত দিব লাগিব। আৰু সেয়েহে আপোনালোকে ফিন আছাম .gov.in পৰ্টেলত ভিজিট কৰক। আৰু এই সম্বন্ধে আমি যোৱাকালি ভিডিঅ' বনাইছোঁ, এয়া আপোনালোকে আই লিংকত চাই সেয়া ফিল আপ কৰিব পাৰিব। আৰু আপুনি দিব লাগিব জন্মৰ তাৰিখ, চৰকাৰী সেৱাত প্ৰৱেশৰ তাৰিখ, অৱসৰৰ তাৰিখ, পেঞ্চনৰ শ্ৰেণী, OPS বা NPS, পান কাৰ্ডৰ বিৱৰণ, পতি পত্নীৰ নাম, শিক্ষাৰ বিৱৰণ, অধীনত অন্তিম ডিগ্ৰীৰ সম্পূৰ্ণ বিৱৰণ আপোনালোকে দিব লাগিব। এই সাত ধৰণৰ বিৱৰণ লগতে আপোনালোকে মন কৰিব, সকলো তথ্য সঠিকভাৱে দাখিল কৰাটো নিশ্চিত কৰক। এবাৰ দাখিল কৰা তথ্য সলনি কৰিব নোৱাৰিব। আনহাতে যিসকল ছাৰ বাইদেউৰ সকলো তথ্য ঠিক আছে, তেওঁলোকে দিব নালাগিব। আনহাতে বিশেষকৈ কি বেছিভাগৰ ছাৰ বাইদেউৰে আপোনাৰ ডিপেণ্ডেণ্ট সেয়া দিয়া নাই, সেয়া আপোনালোকে দিব। আনহাতে বহুতৰে আপোনাৰ শিক্ষাৰ বিৱৰণ, অন্তিম ডিগ্ৰীৰ সম্পূৰ্ণ বিৱৰণ, এই দুটা বস্তু নাই, সেয়া আপোনালোকে দিবলৈ নাপাহৰিব। আৰু এয়া চাওক, অসম চৰকাৰে যিহেতু বিচাৰিছে আপুনি চৰকাৰী কৰ্মচাৰী নেকি, সেই গুৰুত্বপূৰ্ণ খবৰটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। সেয়েহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ওপৰত প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি আদৰি ল'ব বুলি আমি আশা ৰাখিলোঁ। ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ। জয় আই অসম।